সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি আছোঁ মই, আজি 15 জুন, আজি আছোঁ মই এডি প্ৰডাকশ্যনৰ এটা গীতৰ ভিডিঅ' শ্বুট হৈ আছে। মই তাত আছোঁ আৰু মই তাত অংশগ্ৰহণ কৰিছোঁ। কথাটো হ'ল কি, অহা 20 জুন তাৰিখে ৰাভাদেৱৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই এটা লগন উকুলি গোল নামৰ গীতটো ৰিক্ৰিয়েশ্যন, মিউজিকৰ ৰিক্ৰিয়েশ্যন কৰিছে তাজ আখতাৰে। আৰু সেই গীতটো গাইছে অভিলাষ বৰপূজাৰী, উপাসনা খানদিল্য আৰু তাজ আখতাৰ নিজেই। খুব ধুনীয়া হৈছে। আৰু গীতটো ভিডিঅ'গ্ৰাফীত কৰিছিলে কেমেৰা, এইখিনি কৰিছে সমীৰণ, অজানা কাশ্য বিশ্ব আৰু আমাৰ চতে কৰিছে। আৰু সেই পৰিচালনা কৰিছে জোনমণি দেৱীয়ে। আৰু এটা ৰুমৰ ভিতৰতে 3টাকৈ ছেট বনায়, মানে যথেষ্ট বাহিৰত গৰম তথাপিতো আমি মানে এনেকুৱাকৈ কৰি পেলালে মানে কামটো, মানে মই নিজেই খুব আচৰিত হ'লোঁ। আৰু যথেষ্ট মানে বহুত ত্যাগ সোমাই থাকে আচলতে। এটা গীত চাবলৈ গ'লে 5 মিনিটত শেষ হৈ যায়, কিন্তু তাৰ পিছৰখিনি, কেমেৰাৰ পাছৰ যিখিনি কথা, সেইখিনি বহুত জটিল আৰু বহুত ধৈৰ্য লাগিব আৰু বহুত কষ্ট হয়। খোৱা বোৱা আৰু ইমানখিনি মানুহ তাত জড়িত হৈছিলোঁ। মই আছিলোঁ, টুনা, মাইনা, নিৰ্মালী বাইদেউ, সংগীতা বাইদেউ আৰু আমাৰ তাজ, সকলোৱে আছিলে। আপোনালোকে দেখিব, আমাৰ অকণমানি ধুনু আছিলে, বাৰ্বি আছিলে, বিচিত্ৰদা, সৌমিত্ৰ, আমাৰ নয়ন। গতিকে আজি আমি সকলোবোৰ আপোনালোকক দেখাম, আমি সেইদিনাখন তাত কেনেকৈ আছিলোঁ, ছেটকেইটা কেনেকুৱা, কেনেকৈ কেনেকৈ কেমেৰা কৰিছিলে। আমাৰ ইন্দ্ৰানুজ আছে, তাৰপাছত আছে ইন্দ্ৰানুজৰ মাত, আমাৰ মানে খুৰী হয়, আৰু ইফালে আছে সুমন্ত, সকলো আছে। সকলোকে মই আপোনালোকক দেখাম আৰু সেইদিনাখনৰ পৰিৱেশটো মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ। শ্বেয়াৰে নহয়, মই আচলতে সাঁচি ৰাখিব বিচাৰিছোঁ সেই দিনটোৰ মুহূৰ্তবিলাক। খুব ভাল লগা আছিলে। এটা ৰুমৰ ভিতৰতে 3টা ছেট বনাই যিটো বুদ্ধিৰে গানটো কৰি পেলালে, আৰু গানটো ইতিমধ্যে যথেষ্ট খুব ভাল হৈছে, মানে তাৰ ভিডিঅ' হেৰিখিনি, আৰু যথেষ্ট মানুহৰ মাজত সমাদৰ লাভ কৰিছে। মিক্সিং, মাষ্টাৰিং, এডিটিং অজানা কাষে নিজেই কৰিছে। খুব ধুনীয়া হৈছে। জোনমণিৰ সুন্দৰ ডাইৰেকশ্যনৰ বাবে ভিডিঅ'টোৱে যথেষ্ট সমাদৰ লাভ কৰিছে। তাজ আখতাৰে গীতটোৰ মিউজিকৰ ৰিক্ৰিয়েশ্যনৰ কাম কৰিছে। এটা ছেট এইটো বৰ ধুনীয়া বিচনাৰ ওপৰত সজাইছে। যথেষ্ট হাঁহি ধেমালিৰ মাজেৰে আমাৰ দিনটো পাৰ হৈছিলে। তাকে মই আপোনালোকক দেখুৱাই যাম এতিয়া। তিনিজনী নামেই বাৰ্বি, ইয়াৰ পৰা হাঁহি হাঁহি এটি চাই আছে। বিচিত্ৰতাই পূৰা পজ দি আছে, সৌমিত্ৰ পূৰা ৰেডি, অভিলাষ ৰেডি, মানে বাবুৱে চাই আছে। এয়া উপাসনা খান্দি, এয়া হৈছে সুমন্ত, সুমন্তৰ মাক, সংগীতা বাইদেউ বহি আছে, ইফালে টুনা, ইফালে নিৰ্মালী বাইদেউ, ইফালে মাইনা। বাবুৰ দায়িত্ব অলপ বেছি, কাৰণ সি এক্টিঙো কৰিব লাগে, ইফালে খোৱা বোৱাৰ দায়িত্বও ল'ব লগা হৈছে। ইফালে তাস্কিৰ আৰু নয়নে পূৰা কাপোৰ ধৰে, কাপোৰ ধৰিছে, তেখেতৰ স্কিন ধৰিছে, নয়ন, সত্য, চতে গোটেইকেইটাই ধৰিছে, গোটেইকেইটা নামেই ল'ব লাগিব। আৰু ইন্দ্ৰানুজেও ধৰিছে আকৌ দেই।
ভিডিওটো কেনে পালে জনাবো আৰু এতিয়াও যদি এই ভিডিওটো উপভোগ কৰা নাই তেনেহলে এডি প্ৰডাকচনৰ চেনেলত গৈ আপোনালোকে ভিডিওটো উপভোগ কৰিবলৈ আশা ৰাখিলোঁ।